নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই আজি P.R.GOAT ফাৰ্মৰ পৰা এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আগবাঢ়িছোঁ। আজি আপোনালোকক ক'বলৈ ওলাইছোঁ মোৰ ওচৰলৈ বহুত দূৰৰ পৰা তিনিজন দাদা আহিছে। তেখেতসকলে মোৰ পৰা এটা বিটেল পাঠা পোৱালি লৈছে, 10 মাহ 11 মাহ বয়সৰ। স্ক্ৰীনত দেখা পাইছে আপোনালোকে, চাওক এইটো এটা হোৱাইট এণ্ড ব্লেক স্পটেড কালাৰত বিটেল, হোৱাইট আইছত আছে, ৰোমান নোজ। চাওক দেখা পাইছে আপোনালোকে, বহুত ধুনীয়া কোৱালিটি হয় ছাগলীটো। মই ভালদৰে দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া মই আপোনালোকক দাদাকেইজনৰ পৰিচয় সুধিম। তেখেতসকলে মোৰ ফাৰ্ম কেনেকৈ পালেহি আহি, বা কি সূত্ৰে মোৰ লগত সম্পৰ্ক কৰিলে সেই বিষয়ে আপোনালোকক জনাম। মই প্ৰথমে দাদাৰ পৰিচয় লওঁ। দাদা, আপোনাৰ ঘৰ ৰাজগড়। হয়, ৰাজগড় প্ৰায় 5 কিলোমিটাৰমান যাব লাগিব। হয়। তাৰপিছত মোৰ বন্ধু প্ৰসেনজিৎ বৰাই মোক ক'লে, এড্ৰেছটো দিলে, আৰু সেই এড্ৰেছ সূত্ৰে ফোনৰ নাম্বাৰ লৈ পিনে যোগাযোগ কৰি আপোনাৰ ওচৰৰ পৰা এই ফাৰ্মৰ পৰা নিবলৈ। হয়, নিশ্চয় আপোনালোকে ইউটিউবৰ মাধ্যমেদিয়ে মোক লগ পাইছে। হয়। তো আপোনালোকে ধৰক যিখিনি ইউটিউবত ভিডিঅ' দেখিছিল বা চাইছিল মোৰ ফাৰ্মৰ, তো সেই ভিডিঅ'খিনি চাই আজি ফাৰ্মত প্ৰথমবাৰ আপোনালোক আহি মোৰ পৰা এটা পোৱালি ল'লে বিটেলৰ। তো ভিডিঅ' চোৱা আৰু নিজে ফিজিকেলি আহি ফাৰ্মত দেখা পোৱাৰ মাজত কিবা পাৰ্থক্য পাইছেনে আপোনালোকে? পাৰ্থক্য বহুতেই আছে, কাৰণ পাৰ্থক্যবিলাক আপুনি ইমান সোনকালে শেষ কৰিব নোৱাৰিব কৈ, কাৰণ পাৰ্থক্য আপোনাৰ সৰু ডাঙৰ মিক্স ভাল লাগিলে চাই। মানে ভিডিঅ'ত যিটো বস্তু দেখা যায়, ছাগলীটোৰ মানে ফটো বা ভিডিঅ' যিটো দেখা যায়, আৰু ফিজিকেলি আহি চোৱাৰ পিছত তাক অলপ ডিফাৰেঞ্চ দেখা যায়। মানে ফটোত সদায় সৰু দেখা যায়, আৰু ফিজিকেলি আহি পোৱাৰ লগে লগে ছাগলীটো কিমান একচুৱেল ডাঙৰ বা চাইজ। তেতিয়া যদি পচন্দ নাছিলে, হয়, এতিয়া ইয়াত দেখি পিনে পচন্দ হয়। হয়, সেইটোৱে কথা। তো আৰু এজন দাদা আহিছে এখেতসকলৰ লগত। দাদা, আপোনাৰ নামটো ক'ব। মোৰ নাম প্ৰসেনজিৎ বৰা। হয়, মই আপোনালোকৰ ক্লুটো পালোঁ। মোৰ এজন ভাইটি আপোনাৰ ইয়াত আহিছিলে, মোৰ বৰপথাৰ, মৌৰা বৰপথাৰ। আচ্ছা, সি ক'লে যে এনেকৈ মই তেহেঁতি ফাৰ্ম এখন খুলিব বিচাৰিছিলে, আৰু ইয়াতে ছাগলী চোৱাৰ কথা ক'লে। মই তেতিয়া এখেতে এজন ছাগলী এটা বিচাৰি ফুৰিছিলোঁ। মই তেতিয়া আপোনাৰ এড্ৰেছটো ভাইটিৰ পৰা কালেক্ট কৰিলোঁ, আৰু কালেক্ট কৰি প্ৰথম মই কণ্টেক্ট কৰিলোঁ আপোনাক। তাৰপৰা মই এখেতলৈ আপোনাক কণ্টেক্ট কৰিবলৈ দিলোঁ, আৰু সেইমতে আপোনাৰ ঘৰ আহি পালোঁ। ধন্যবাদ আপোনালোক তিনিওজনলৈকে ইমান দূৰৰ পৰা আহি মোৰ পৰা ছাগলীটো লোৱাৰ বাবে। আৰু বিশেষ নকওঁ, ইমানখিনিকে কৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।